নমস্কার, আসসালামু আলাইকুম। আপোনাক সকলোকে আমার অভিমত ইউটিউব চ্যানেলে স্বাগত জানাইছো। মই আরিফুল ইসলাম। আজি আমার সাথে আছে দক্ষিণ খালমারা মানকাচর জেলার ডিএসপি ফারুক আহমেদ স্যার। স্যার, আপনার আমার অভিমত ইউটিউব চ্যানেলে স্বাগত জানাইছো। আর স্যার, আপনার মানে কেরিয়ার মানে অর্থাৎ আপনার স্কুলীয় জীবনের পর আপনি জানাব নাকি আমাক স্যার? মোৰ স্কুলিং, মোৰ যিটো হোম টাউন, ইনফেক্ট হোম ভিলেজ, ৰঙিয়াৰ ওচৰত গাঁওখন আছিল চটখিল বুলি ক'লে, তাত মই স্কুলিং তাতে কৰিছিলোঁ। আৰু স্কুল হাই আপ টু হাই স্কুল, তাৰপিছত হাই ছেকেণ্ডেৰীও তাৰে লোকেল টাউন যিখন আছিল তাতে হাই ছেকেণ্ডেৰী কৰা, তাৰপাছত গ্ৰেজুৱেশ্যন আৰু পষ্ট গ্ৰেজুৱেশ্যন গুৱাহাটী গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা মই হিষ্ট্ৰীত মাষ্টাৰ ডিগ্ৰী ল'লোঁ। লৈ তাৰপিছত কিছুদিন মই ল প্ৰেক্টিছ কৰিলোঁ। কৰাৰ পিছত বাকী এ পি এছ চি চিভিল ছাৰ্ভিচ মই প্ৰিপেৰেশ্যন কৰি আছিলোঁ। 2010 দিছিলোঁ, 2013 আৰু লাকিলি 15 ক্ৰেক কৰি। আচ্ছা আচ্ছা। আৰু ছাৰ, আপোনাৰ চাকৰি জীৱন ক'ৰ পৰা আৰম্ভ কৰিলে? মই আমাৰতো প্ৰথম ট্ৰেইনিং আমাৰ পি টি চি দেৰগাঁও বুলি কয়, পুলিচ ট্ৰেইনিং কলেজ দেৰগাঁও, তাত আমাৰ মানে ট্ৰেইনিং ষ্টাৰ্ট হৈছিলে ছেপ্টেম্বৰ 15 তাৰিখৰ ষ্টাৰ্ট হৈছিলে। তাৰপিছত আমি 3 মাহ তাতে থকাৰ পিছত আমাৰ নেক্সট ইয়াতে নেপা বুলি এখন একাডেমি আছে, নৰ্থ ইষ্টাৰ্ণ পুলিচ একাডেমি, এখন বৰাপানীত আছে মেঘালয়। তাত আমাৰ বেচিক ট্ৰেইনিং কয়, 9 মান্থছ বেচিক ট্ৰেইনিং। আমাৰ টোটেল এক্সটেণ্ডেড ট্ৰেইনিং 11 মাহ আছিলে। তাৰপাছত মোৰ ফাৰ্ষ্ট পষ্টিং আছিলে, প্ৰবেশ্যন পষ্টিং কয় সেইটো, শদিয়া পুলিচ ডিষ্ট্ৰিক্ট। তাত আমাৰ প্ৰবেশ্যন চলিছিলে 9 মাহ। তাৰপাছত মই ভিজিলেঞ্চ, চিফ মিনিষ্টাৰ্ছ ভিজিলেঞ্চ চেল বুলি পেলাই অসম পুলিচৰ এটা স্পেচিয়েল চেল এটা আছে, চিফ মিনিষ্টাৰ ছাৰৰ আণ্ডাৰত মানে অফিচৰ আণ্ডাৰত থাকে। তাত থাকিলোঁ নিয়াৰলি 3 ইয়াৰ্ছ, 3 বছৰ। তাৰপাছত চাউথ শৰ্মা মানকাচৰত মই আহিলোঁ, তেজ ডি এছ পি হেডকোৱাৰ্টাৰ, যোৱা আগষ্টৰ 4 তাৰিখে। হয় ছাৰ। আৰু ছাৰ, আপুনি এ পি এছ চিৰ কাৰণে প্ৰিপেৰেশ্যন কেতিয়াৰ পৰা আৰম্ভ কৰিছিল? প্ৰিপেৰেশ্যন বুলি ক'ব, মই এ পি এছ চি বুলি নহয়, ইনফেক্ট চিভিল ছাৰ্ভিচ বা কম্পিটিটিভ এক্সাম যিটো কৈ আছে, ত' কম্পিটিটিভ এক্সামৰ কাৰণে মই যেতিয়া হাই ছেকেণ্ডেৰী পঢ়ি আছিলোঁ তেতিয়াৰ পৰা মানে ফ'কাছ আৰু যিটো লৈছিলোঁ যে ইয়েছ কম্পিটিটিভ এক্সাম, মই আৰ্টছ বেকগ্ৰাউণ্ডৰ আছিলোঁ, গতিকে মোৰ কাৰণে অপশ্যন দুটাই আছিলে, হয়তো মই মেবি মানে লেকচাৰ বা একাডেমিক্সত যাব পাৰোঁ, আৰু নহ'লে এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সাম ক্লিয়াৰ কৰি পেলাই যদি মানে থাকে কপালত লিখা, তাতে ভাবিছিলোঁ যে চেষ্টা কৰিম। আৰু তাৰপিছত হাই ছেকেণ্ডেৰী অনৱাৰ্ডছ কিছু পৰিমাণে সেই দিশত পঢ়া শুনা অলপ কৰিছিলোঁ। তাৰপাছত আফটাৰ গ্ৰেজুৱেশ্যন মই ফাৰ্ষ্ট কম্বাইণ্ড ডিফেন্স ছাৰ্ভিচ হয়, CDS কম্বাইণ্ড ডিফেন্স ছাৰ্ভিচ, ইউ পি এছ চি কণ্টেক্ট কৰে, সেইটো দিছিলোঁ। সেইটো লাকিলি মই ক্ৰেকো কৰিছিলোঁ সেইটো। তাৰপাছত ফাইনেল এটা মেৰিট লিষ্ট থাকে, মেৰিট লিষ্টত মই মানে নাহিলোঁ, কিন্তু সেইটো মোৰ লাইফ ফাৰ্ষ্ট কম্পিটিভ এক্সাম আছিলে, আৰু সেইটো এক্সাম মানে ক্ৰেক কৰাৰ পিছত কনফিডেঞ্চো আহে যাওক, ইয়েছ মানে পৰীক্ষা ছিৰিয়াছলি দিলে পৰীক্ষা পাছ কৰিব কাৰণে পাৰি। তাৰপাছত নেক্সট বাচ চিভিল ছাৰ্ভিচ মানে সেই লাইনত যিখিনি প্ৰিপেৰেশ্যন লাগে সেই ধৰণে প্ৰিপেৰেশ্যন কৰি যাব কাৰণে চেষ্টা কৰিছিলোঁ। আৰু বাকী মই ক'লোঁ যে 3 বাৰ মই লাষ্ট পৰীক্ষা দিছোঁ, গতিকে টাফ জাৰ্ণি, কিন্তু সেয়া লাক এণ্ড চান্স। আৰু ছাৰ, প্ৰিপেৰেশ্যন কেনেকুৱা আছিল তাৰ? প্ৰিপেৰেশ্যনটো চিভিল, যিকোনো চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনত মানে এইটো পি চি এছ হ'ব পাৰে বা যিটো আমাৰ ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যন যিটো কণ্ডাক্ট কৰে, যিটো আই এছ আই পি এছ যিখিনি ছিলেক্ট হয়, দুয়োটাতে মানে তাত পৰীক্ষাৰ যদি পেটাৰ্ণ, এটাটো খেল জেনেৰেল ষ্টাডিজ থাকে আৰু লগত অপশ্যনেল বাছি ল'ব লাগে। জেনেৰেল ষ্টাডিজটো এখন মানে বিশাল সাগৰ, তাত মানে অল ছাবজেক্টছ, মানে সেইটো মানে এনেকৈ কয় যে মানে ৰকেট ছায়েন্সৰ পৰা আমি পাঠশালা স্কুলত পঢ়া বস্তুলৈকে বেচিক এৰিথমেটিকৰ চবখিনি বস্তু কাভাৰ হ'ব, গতিকে সেইখন বিশাল সাগৰ। গতিকে সেই প্ৰিপেৰেশ্যনটো মই নাভাবোঁ যে কোনোবাই গ্ৰেজুৱেশ্যন কমপ্লিট কৰি উঠি পেলাই মই 1 বছৰ পঢ়িম, মই ইউ পি এছ চি বা এ পি এছ চি ক্লিয়াৰ কৰিম, তেনেকুৱা নহয়। যদি কোনোবাই ছিৰিয়াছলি প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে খোজে, তেতিয়াহ'লে এইটো বিল্ডআপ বিল্ডিং ব্লক থাকে, যে বিল্ডিং যেনেকৈ বনাওঁ ঠিক তেনেকৈ বেচিকখিনিৰ পৰা মানে নলেজটো বেছটো বনাব লাগে ফৰ জেনেৰেল ষ্টাডিজ। আৰু অপশ্যনেলৰ কাৰণে আমি ডিগ্ৰী যিটো পঢ়োঁ, আমি অপশ্যনেল সদায় ডিগ্ৰী লেভেলৰ হয়, গতিকে আমি ডিগ্ৰী যিটো ছাবজেক্ট পঢ়োঁ আমি ইচ্ছা কৰিলে সেই ছাবজেক্টটো আমি অপশ্যনেল ল'ব পৰা, বেছিখিনি মানুহে ডিগ্ৰীত থকা ছাবজেক্টটো অপশ্যনেল লয় কাৰণ সুবিধা হয়। কিন্তু এইটোৰ কাৰণে ফৰ জেনেৰেল ষ্টাডিজ তাৰ কোনো লিমিট নাই, কোনো তাৰ এক্সটেণ্ট নাই, কোনো বাউণ্ডেৰী নাই, যিমান পাৰি সিমান পঢ়িব লাগে। আৰু আৰু তাৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ সদায় আপডেট থাকিবলৈ, কাৰেণ্ট এফেয়াৰ্ছ আপডেট কৰাৰ কাৰণে টিভি নিউজ, ছেকেণ্ডলি নিউজ পেপাৰ, মেগাজিন,
তাৰপিছত যিবিলাক আমাৰ কম্পিটিটিভ এক্সামৰ কাৰণে যিবিলাক স্পেচিফিক কিতাপ ওলায় যেনে চিভিল ছাৰ্ভিচ ৰেফ্ৰেছাৰ আছে, চিভিল ছাৰ্ভিচ ক্ৰনিকেলছ আছে, বহুত আছে, বহুত আছে এনাফ। গতিকে সেই গোটেইবিলাক কিতাপ পঢ়িব লাগিব আৰু সেই সেইবিলাক কিতাপে একচুৱেলি মানে জেনেৰেল ষ্টাডিজৰ কাৰণে সেইটোৱে বেছ বনায়। আৰু নিউজ পেপাৰ, নিউজ পেপাৰৰ এডিটৰিয়েল, নিউজ পেপাৰ সেইটোৱে বাছ জেনেৰেল ষ্টাডিজৰ কাৰণে, কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে নিউজ পেপাৰ এণ্ড এডিটৰিয়েল, আৰু লগতে স্পেচিফিক মেগাজিনছ ফৰ চিভিল মানে কম্পিটিটিভ এক্সামছ। আৰু তাৰ বাহিৰে জেনেৰেল ষ্টাডিজত অকলতো কাৰেণ্ট এফেয়াৰ্ছ নহয়, তাত জেনেৰেল ছায়েন্স থাকিব, তাৰপিছত মানে আমি যিটো আমাৰ হিউমেনিটিজৰ যিবিলাক হিউমেনিটিজৰ যেনেকুৱা ইকনমিক্স, পলিটিকেল ছায়েন্স, এই গোটেইবিলাক ছাবজেক্ট থাকিব। এই গোটেই ছাবজেক্টবিলাকৰ কাৰণে ছাবজেক্ট স্পেচিফিক পঢ়িব লাগিব। আকৌ দুটা পৰীক্ষা থাকে, UPSC APSC দুটা ছেম পেটাৰ্ণ, সেইখিনি ছাবজেক্ট কভাৰ কৰে, সেইখিনি পঢ়িব লাগিব জেনেৰেল মানে জেনেৰেল ষ্টাডিজৰ কাৰণে। আমাৰ সাধাৰণতে কয় NCERT বুলি কয়, NCERT যিটো মডিউল হয় তেওঁলোকৰ যিটো যিখিনি কিতাপ আছে, NCERT কিতাপখিনি ক্লাছ 8, 9, 10 কিতাপখিনি আপ টু ক্লাছ 12 সেইখিনি যদি ভালকৈ পঢ়া যায় তেতিয়াহ'লে জেনেৰেল ষ্টাডিজৰ কাৰণে মানে এপাৰ্ট ফ্ৰম কাৰেণ্ট এফেয়াৰ্ছ সেইখিনি ৰেডি হৈ যায় খুব ভালকৈ পঢ়িলে। আৰু ছাৰ আজিৰ আজিৰ দিনৰ দিনৰ পৰিস্থিতি, আজি মানে পেপাৰ বা নিউজ পেপাৰ খুলিলেই, পেপাৰ বা টিভি খুলিলে মানে হয় কি মানে বিতৰ্কিত বাতৰিবিলাকে আমাৰ চকুত বেছিকৈ পৰে, এইবিলাক কেনেকৈ ইগনোৰ কৰি থাকিব পাৰি ছাৰ? নহয়, তাৰমানে বিতৰ্কিত বাতৰিটো থাকেই, কিন্তু আমি যেতিয়া কোনোবাই যেতিয়া চিভিল ছাৰ্ভিচ অৰিয়েণ্টেড বা কম্পিটিটিভ এক্সাম অৰিয়েণ্টেড যেতিয়া পঢ়াটো পঢ়িব তেতিয়া বিতৰ্কিত বাতৰিখিনিৰ বাহিৰেও পেপাৰখনত কেইবাটাও পেজ থাকে, এটা পেজ থাকে ইণ্টাৰনেশ্যনেল পেজ, ইণ্টাৰনেশ্যনেল পেজটোত বিতৰ্কিত বাতৰি নাথাকে, কেৱল ইণ্টাৰনেশ্যনেল নিউজে থাকে। তাৰপাছত পেপাৰত এটা পেজ থাকে এডিটৰিয়েল পেজ, গতিকে এডিটৰিয়েল পেজটোত বিতৰ্কিত কথা নাথাকে, যিটো কাৰেণ্ট এফেয়াৰ্ছ থাকিব তাৰে ওপৰত এটা ভাল বিশ্লেষণাত্মক এটা নোট থাকিব। গতিকে আৰু তাৰ বাহিৰে যিখিনি আমাৰ মানে যিটো নিউজ, বাকী যিটো নিউজ, সেই নিউজটো থাকিব, সেইখিনি নিউজটো দৰকাৰ হয়। বিতৰ্কিত হ'লেও সেই বিতৰ্কিত বস্তুটো পৰীক্ষা থাকিব পাৰে যে কিহখানি বিতৰ্ক মানে দুটা চবখিনি কৰিব লাগিব। আৰু ছাৰ চবতকৈ বেছি যিটো প্ৰয়োজন মানে APSC মানে চিভিল ছাৰ্ভিচৰ কাৰণে বা কোনো কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন, সেইটো হ'ল মানে ছেল্ফ মটিভেশ্যন ফৰ লং টাইম, এইটো ছাৰ এইটো কেনেকৈ ৰাখিব পাৰি বা লং টাইম? এতিয়াতো বহুত ইজি হ'ল, এতিয়া এইকাৰণে বহুত ইজি হ'ল যে এতিয়া বহুতবিলাক এনেকুৱা মানে ৱেব পৰ্টেল আছে, যেনে এটা আন একাডেমি বুলি পেলাই এটা ৱেব পৰ্টেল আছে, সেইটো ডক্টৰ ৰোমান চেনী, তেওঁ চিভিল ছাৰ্ভিচ টপাৰ আছিলে, ৰেংক 2 আছিলে কিজানি, তেওঁ একবছৰমান চাকৰি কৰি বাদ দি পেলাই তেওঁ সেইটো খুলিছে, লগত আৰু বহুতবিলাক লাইক মাইণ্ডেড মানুহ বহুত আছে। আৰু তেখেতসকলৰ যিবিলাক মানে মোকো এতিয়া কেনেকৈ সহজ হৈছে যে এতিয়া ৰিচোৰ্চেছ বহুত আছে, মানে শিকিবৰ কাৰণে পঢ়িবৰ কাৰণে বহুতবিলাক চেনেল আছে, আন একাডেমিটো বহুতেই বেছি ভাল, আৰু তেনেকুৱা আৰু কেইবাটাও আছে। গতিকে এই যিবিলাক চেনেল আছে বা এইবিলাক ইউটিউবত যিবিলাক মটিভেশ্যনেল বিভিন্ন ধৰণৰ IAS IPS অফিচাৰৰ মটিভেশ্যনেল তেওঁলোকৰ ছাকচেছ ষ্টৰি, এই গোটেইবিলাক মানে ইজিলি এভেইলেবল, গতিকে চাব পাৰে যে ইয়েছ। প্ৰথম কথাটো হ'ল যে পৰীক্ষাটো ক্ৰেক কৰিবৰ কাৰণে, পাছ কৰিবৰ কাৰণে কোনো তাৰ মানে এনেকুৱা ফৰ্মুলা নাই যে এইটো ফৰ্মুলাত কৰিলে ক্ৰেক কৰিব। প্ৰথম ফৰ্মুলাটো হ'ল যে হাৰ্ডৱৰ্ক আৰু মানে যিটো এক লাগি থকা যিটো কেপাচিটি যে মই এইটো পৰীক্ষাত মই দিম। ইয়াত হাৰ্ট ব্ৰেক বহুত হয় যে মই বহুত কষ্ট কৰিলোঁ, বহুত পঢ়িলোঁ আৰু এটা 10 মাৰ্কছ মেক্সিমাম, 10 মাৰ্কছো নহয় আচলতে, মই লিষ্টৰ পৰা ওলাই গ'লো, নাপালোঁ, এইবাৰ নাপালোঁ। এই যে নেক্সট ডিয়াৰ কাৰণে যিটো মানসিকতা যে মই দিম, আকৌ দিম, এইটোৰ কাৰণে অকণমান দুটা বস্তু লাগে। এটাটো হ'ল যে মোৰ যিটো মানে ছাপ্লাই, যিটো মোৰ ছাপৰ্ট লাইন, যে মোৰ ঘৰৰ যিখিনি মোৰ মানুহ আছে ফেমিলি মেম্বাৰ্ছ, তেওঁলোকে মোক কিমান মানে এটা ছাপৰ্ট ছিষ্টেম থাকিব লাগে, যে মোৰ মা দেউতা পেৰেণ্টছ যিয়ে নহওক, যি মোৰ গাৰ্জেন আছে, তেওঁলোকে যদি কয় যে ঠিক আছে এবাৰ মানে নেক্সট আকৌ দিবি, এই যিটো মানে বেকিং, সেই এটা ছাপৰ্ট ছিষ্টেম। 2 নম্বৰটো হ'ল প্লান বি লাগে সদায়, যে মই যদি পৰীক্ষাটো মোৰ ক্ৰেক নহয় নহয়, কাৰণ মই এইটো লং টাইম, এইটো কাৰণ এনেকুৱা নহয় যে মই এবাৰ দিম এবাৰতে পাম, বহুতে পায় বহুতে নাপায়, গতিকে মই যদি নাপাওঁ তেতিয়াহ'লে মই কি কৰিম, সেই প্ৰিপেয়াৰনেছটো লাগিব যে ঠিক আছে মই পালে পালে, নাপালে মই মোৰ হাতত ছেকেণ্ড অপশ্যন এটা আছে। মেক্সিমাম মানুহে মানে বহুতে বেলেগ চাকৰি কৰি থাকে, তাৰে মাজত এইটো পৰীক্ষা দিয়ে, কিছুমানে ফ্ৰেছ পাছ আউট হৈ পেলাই দিয়ে, দি পেলাই টাইম দিয়ে 2 বছৰ 3 বছৰ 4 বছৰ, তাৰ কাৰণে মই ক'লোঁ যে ছাপ্লাই লাইনটো, ঘৰৰ ছাপৰ্ট ছিষ্টেমটো ছাপৰ্ট লাগে। গতিকে এই বস্তু দুটা, এটা হ'ল যে ছাপৰ্ট ছিষ্টেম প্লান বি, আৰু লগতে থাৰ্ডটো যদি কয় না হাৰ্ডৱৰ্ক পেজ যদি মই পালোঁ তো খুবেই ভাল, আৰু নাপালোঁ এটলিষ্ট মই এনেকুৱা বহুত কথা শিকিম যদি ভালকৈ প্ৰিপেৰেশ্যন কৰোঁ, যিটো মোৰ গোটেই জীৱন কামতে, কাৰণ যিয়ে চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যন কৰে সি বুজে যে মই যদি পালোঁতো খুবেই ভাল, লাইফ চেঞ্জিং ইভেণ্ট, আৰু যদি নাপাওঁ তেতিয়াও মই এনেকুৱা বহুত কথা মই জানিম যিবিলাক মোৰ লগৰ বাকী বহুতে নাজানিব। সেইটোৱে
থ্যাংক ইউ স্যার আমাকে এইখানে সময় দেওয়ার বাবে মোস্ট ওয়েলকাম ধন্যবাদ রাইস যদি ভিডিওখান চাই ভাল লাগে নিশ্চয় লাইক কমেন্ট আর শেয়ার করব ধন্যবাদ